নমস্কাৰ, ৱাইলেছ অসম ইউটিউব চেনেলত আপোনালোকক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মৰমৰ প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোক সকলোৰ কাৰণে আজি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। কাৰণ আপোনালোক সকলোৱে দেখিছে, যোৱা কেইদিনৰ পৰা ইণ্ডিয়া পাকিস্তানৰ যুদ্ধৰ কাৰণে বহুতো ধৰণৰ বিভিন্ন ধৰণৰ মকডিল হৈ আছে বা আমি নিউজবিলাক পাই আছোঁ যে পৰিস্থিতিটো কেনেকুৱা হৈ আছে। আপোনালোক সকলোৱে জ্ঞাত এই বিষয়ে। আৰু আমাৰ পেহেলগামত যিখিনি এটাক কৰিছে তেওঁলোকে, সেইকাৰণে আমি সকলোৱে দুখ সম্বেদনা তেওঁলোকৰ পৰিয়াললৈ সকলোৱে দিছোঁ। আৰু আমি সকলোৱে জানো সেই সময়ত আমাৰ দেশৰ যিবিলাক সৈনিক আছে তেওঁলোকে আমাৰ শত্ৰু যিবিলাক দেশ পাকিস্তান তেওঁলোকৰ লগত কিমানখিনি প্ৰচেষ্টা কৰি আছে, চৰকাৰৰ পৰা আদি কৰি সকলো একত্ৰিত হৈ সেইখিনি বস্তুত আমি একেলগে আছোঁ। গতিকে সেই সময়ত যদি আপোনালোক সকলোৱে এটা বস্তু জানি থয় আগতীয়াকৈ, কাৰণ যদি যুদ্ধ হৈ যায় তেনে ক্ষেত্ৰত আমালোকে কি কৰিব লাগিব, সেইকাৰণে চৰকাৰী হিচাপে আপোনালোক সকলোৱে দেখিছে ভাৰতবৰ্ষৰ বিভিন্ন জিলাত মকড্ৰিলৰ কাৰণে চৰকাৰে ডেট ঘোষণা কৰি পেলাই মকড্ৰিল কৰিছিলে যোৱা দিনত। গতিকে আপোনালোক সকলোৱে এই বিষয়েও অৱগত। কিন্তু সেই মকড্ৰিলটো লৈ পেলাই বিভিন্নজনে বিভিন্ন ধৰণৰ কৈ আছে যে মকড্ৰিল মানে এইটো কি, এইবিলাক নাজানে বহুতো মানুহে, সহজ সৰল মানুহ আছে তেনেকুৱা। যদি সেইবিলাক আমাৰ অসমৰ বহুতো মানুহ আছে এই ভিডিঅ'টো যদি চাই আছে, তেতিয়াহ'লে সকলোকে ৰিকুৱেষ্ট থাকিল আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণ চাব, তেতিয়াহ'লে আপোনালোক সকলোৰ কাৰণে হেল্পফুল হ'ব। মকড্ৰিল আমি সকলোৱে জানো, যিকোনো এটা দুৰ্যোগ হওক বা যিকোনো এটা ব্যৱস্থাৰ ওপৰত আগতীয়াকৈ যিখিনি ব্যৱস্থা কৰা হয় বা প্ৰেক্টিচ কৰা হয়, কেনেকৈ আমি সেই যিটো মানে যুঁজিম, সেই যুঁজত কেনেকৈ আমি আগতীয়াকৈ চিনচিয়াৰ হ'ব থাকিব পাৰি, তেনেধৰণৰেই মানে ব্যৱস্থাকে আমি মকড্ৰিল বুলি কওঁ। গতিকে যুদ্ধ এতিয়ালৈকে হোৱা নাই, আৰু যুদ্ধ যদি হয় তাৰ কাৰণে আমি যুদ্ধৰ প্ৰস্তুতি কৰি ৰখাটোৱে মকড্ৰিল বুলি কোৱা হয়। সহজ ভাষাত মই যিমানখিনি পাৰিছোঁ আশা কৰোঁ সকলোৱে বুজি পাইছে। এতিয়া সেই মকড্ৰিলৰ এটা পাৰ্ট হ'ল চাইৰেন বজোৱা। এতিয়া আমি সকলোৱে জানো যে চাইৰেন বজালে যুদ্ধ আহে বা যুদ্ধ হ'ব পাৰে, তেনেধৰণৰ ৰিস্ক থাকে। তো সজাগতা হ'বৰ কাৰণে, পাব্লিকক এৱাৰনেছৰ কাৰণে সেই চাইৰেনটো বজোৱা হয়। আৰু এই চাইৰেন শব্দ যিটো, সেইটো বহুত চাউণ্ড থাকে, সেইকাৰণে বহুতৰে প্ৰব্লেম হ'ব পাৰে। সেইকাৰণে মই আগতীয়াকৈ আপোনালোক সকলোৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভিডিঅ' বনাইছোঁ। সেইটো হয়তো আপোনালোক সেই চাইৰেনৰ শব্দৰ পৰা অলপ বাচিবৰ কাৰণে হেল্পফুল হ'ব পাৰে। মানুহৰ ওপৰত কেনেধৰণে প্ৰভাৱ পেলায় সেই চাইৰেন শব্দটোৱে, সেই বিষয়ে আলোচনা কৰিম। তাৰপিছত সেই যিটো প্ৰভাৱ পেলায়, সেই প্ৰভাৱটোৰ পৰা আমি কেনেকৈ বাচিব পাৰিম সেই বিষয়ে এই ভিডিঅ'টোতে জনাম। আৰু সকলোকে ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব আৰু লাইক কৰিব। কিবা নুবুজিলে আমাক কমেণ্ট কৰিব। নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৱাইলেছ অসম ইউটিউব চেনেলৰ এই ভিডিঅ'ত। আজিৰ ভিডিঅ'টোৰ বিষয়ে অতি গুৰুত্বপূৰ্ণ, চাইৰেন শব্দৰ বিষয়ে, ইয়াৰ মানুহৰ ওপৰত প্ৰভাৱ কেনেকৈ পৰে সেই বিষয়ে সম্পূৰ্ণ আপোনালোকে জনাম। চাইৰেন শব্দ আমি দিনে দিনে শুনো, এম্বুলেঞ্চৰ আৱাজ, ফায়াৰ ব্ৰিগেডৰ, আৰক্ষীৰ গাড়ী, দুৰ্যোগৰ সময়ত এলাৰ্ম বজোৱা, তেনেধৰণৰ চাইৰেনবিলাক আমি শুনি থাকোঁ। কিন্তু এই শব্দ কেৱল সতৰ্কবাণী নহয়, ইয়াৰ আমাৰ শৰীৰৰ আৰু মনতো এটা গভীৰ প্ৰভাৱ থাকে, এটা প্ৰভাৱ সৃষ্টি হৈ যায়। যেতিয়া আমি এম্বুলেঞ্চৰ আৱাজটো শুনো, ফায়াৰ ব্ৰিগেডৰ আৱাজ শুনো, যুদ্ধৰ যিটো চাইৰেন বজোৱা হয়, সেইবিলাক শুনিলে আমাৰ মনটো অলপ দুৰ্বল হৈ যায়, বাৰু সেইটো বেছি সময় বাজিলে বিভিন্ন ধৰণৰ ক্ষতি হ'ব পাৰে। সেই বিষয়ে আপোনালোকক জনাব বিচাৰিছোঁ কেনেকৈ আপোনালোকে বাচিব পাৰি। গতিকে এই ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। শেষত আমি এই শব্দৰ পৰা কেনেকৈ সুৰক্ষিত থাকিব পাৰোঁ সেয়াও আমি জনাম। চাইৰেনৰ উদ্দেশ্যটো কি প্ৰথমে আমি আগত জানি লওঁ। প্ৰথমে বুজোঁ, চাইৰেনৰ মূল উদ্দেশ্যটো হৈছে চাইৰেনে এটা সতৰ্কবাণীৰ সংকেত দিয়ে। আমি সেই সময়ত সতৰ্ক হৈ থাকিব লাগে যদি যুদ্ধ হৈ যায়। এম্বুলেঞ্চ আহি আছে, চাইৰেনৰ বাজে যাতে ৰাস্তাৰ মানুহে ছাইড দিয়ে, তেনেধৰণৰ কিছুমান নিয়ম থাকে, আমি সকলোৱে জানো। দুৰ্যোগে যেনে বান ধুমুহা, চাইৰেন বাজে যে যাতে মানুহ আশ্ৰয়স্থল লয়। আজিকালি জিলা প্ৰশাসনেও বিভিন্ন ধৰণৰ ব্যৱস্থা লৈ পেলাই, আপোনালোকে দেখিছেই যেতিয়া বানপানীৰ সময়ত মানুহক চাউণ্ড দি পেলাই বজাই পেলাই মানুহক জনোৱা হয়। চাইৰেনৰ উদ্দেশ্য হৈছে মানুহক সচেতন আৰু সুৰক্ষিত কৰা। আমি এইটো বেয়া ভাৱনা ল'ব নালাগে, এইটো সচেতন আৰু সুৰক্ষিত কৰিবৰ কাৰণে পদক্ষেপ লোৱা হয়। শব্দৰ প্ৰভাৱৰ শৰীৰত, এই যিটো শব্দ বজোৱা হয় সেইটো যদি বেছি সময় 2 ঘণ্টা 4 ঘণ্টা বজোৱা হয় বা 1 ঘণ্টা 1.5 ঘণ্টা, বহুতো মানুহে সেইটো সহ্য কৰিব নোৱাৰে, তেনে সময়ত এটা প্ৰভাৱ পৰে শৰীৰত। এতিয়া আমি এই বিষয়ে চাওঁ। এতিয়া হওক, চাইৰেনৰ শব্দ আমাৰ শৰীৰত কেনেকৈ প্ৰভাৱ পেলায়। চাইৰেনৰ শব্দ 110 ডেচিবেলৰো ওপৰত থাকে, যি মানুহৰ কাণৰ বাবে অত্যাধিক ক্ষতিকাৰক হ'ব পাৰে। এই শব্দ কাণত ব্যথা কৰিব পাৰে আৰু দীঘলীয়াকৈ শুনিলে শুনাৰ শক্তি হ্ৰাস হ'ব পাৰে। তো বিভিন্ন ধৰণৰ প্ৰব্লেমো হ'ব পাৰে মানুহৰ। সেইকাৰণে কিছুমান মানুহৰ উচ্চ শব্দৰ ফলত
মূৰ ঘূৰণি কৰে, বমি আহে, হাৰ্টবিট তীব্ৰ গতিৰ হৈ যায়, লক্ষণ দেখা যায় হাৰ্টৰ পেচেণ্টবিলাক হ'লে। গতিকে বিশেষকৈ শিশুবোৰ আৰু বয়সস্থসকলৰ বাবে ই বেছিকৈ ক্ষতিকাৰক। গতিকে সেইখিনি প্ৰভাৱ হয় এই চাইৰেন শব্দটোৰ পৰা। মনোবৈজ্ঞানিক প্ৰভাৱ। চাইৰেনৰ শব্দ কেৱল শৰীৰত নহয়, মনতেই প্ৰভাৱ পেলায়। উচ্চ শব্দ শুনিলে মানুহৰ মাজত আতংক বা উদ্বেগ সৃষ্টি হয়। বেছি চাইৰেন শুনাৰ ফলত কিছু মানুহ ষ্ট্ৰেছ বৃদ্ধি পায়, যাৰ ফলত নিজৰ কাম কাজত মনোযোগ হ্ৰাস পায়। বিশেষকৈ যিসকল মানুহে PTSD মানসিক সমস্যা ভুগি আছে, তেওঁলোকৰ বাবে চাইৰেনৰ শব্দ বিশেষ বিপদজনক হ'ব পাৰে। কেতিয়াবা উপকাৰী, কেতিয়াবা ক্ষতিকাৰক। সঁচাকৈ চাইৰেনৰ জনসাধাৰণৰ জীৱন ৰক্ষা কৰে, সতৰ্ক কৰে, কিন্তু সঠিক নিয়ম নাথাকিলে, অতিমাত্ৰাই ব্যৱহাৰ কৰিলে এই শব্দ মানুহৰ ওপৰত নেতিবাচক প্ৰভাৱ পেলাব পাৰে। আশা কৰোঁ আপোনালোক সকলোৱে বুজি পাইছে এই বিষয়খিনি মই কি ক'ব বিচাৰিছোঁ। এতিয়া ইয়াৰ বিষয়ে কিছুমান উপসংহাৰ আপোনালোকক ক'ব বিচাৰিছোঁ। বন্ধুসকল, চাইৰেন আমাৰ জীৱনত খুবেই গুৰুত্বপূৰ্ণ, কিন্তু ইয়াৰ উচ্চ শব্দৰ পৰা সুৰক্ষা লোৱাতেই তেনেই প্ৰয়োজন। যদি আপুনি অধিক সময় চাইৰেনৰ শব্দত থাকে, তেনেতে এয়াৰ প্লাগ যিটো আছে সেইটো ব্যৱহাৰ কৰিব পাৰে। গতিকে এয়াৰ প্লাগটো মানে কি আপোনালোক সকলোৱে নাজানিবও পাৰে। সেইকাৰণে মই আপোনালোক সকলোৰ সুবিধাৰ কাৰণে, আৰু বেছি দামো নহয়, ফ্লিপকাৰ্টত আপোনালোকৰ ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আৰু আমাৰ ভিডিঅ'টো আপোনালোকে দেখিব পাৰিছে। তাৰ পৰা গৈ পেলাই আপোনালোকে পাৰচেজ কৰিব পাৰে বেষ্ট এয়াৰ প্লাগ। কম দামতে আপোনালোকে সেইটো কিনি ঘৰত ৰাখিব পাৰে। সেইটো নৰ্মেল সময়তো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, যেতিয়া বেছি চাউণ্ড শব্দ হয়। কেনেবাকৈ এতিয়াও এনেকুৱাও হয়, কিছুমান মানুহৰ ঘৰৰ ওচৰত বিয়া হয়, গোটেই দিন মিউজিক বজাই থাকে। ওচৰৰ ঘৰৰ মানুহৰ বহুত প্ৰব্লেম হয়, হাৰ্ট পেচেণ্ট থাকে, তেনেকৈ চবৰতো ৰুম নইজ ফ্ৰী নহয়। সেইটোৰ কাৰণে আপোনালোকে এয়াৰ প্লাগ যিটো আছে সেইটো অনলাইন পাৰচেজ কৰিব পাৰে। পাৰচেজ কৰিলে আপোনালোক সকলোৰ কাৰণে সুবিধাজনক আৰু হেল্পফুল হ'ব পাৰে। মই এই ভিডিঅ'টো কোনো প্ৰমোচনেল নহয়, মই নিজৰ বিজনেছৰ কাৰণে নহয়, মই জাষ্ট আপোনালোক সকলোৰে সহায়ৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ, যাতে যদি যুদ্ধ আৰম্ভ হৈ যায় বা এই চাইৰেন শব্দটোৰ চাউণ্ড আমি বেছি সময় শুনিবলগীয়া হয়, সেই সময়ত আমি পটককৈ সেই বস্তুটো কিনিব নোৱাৰিম। সেইকাৰণে আমি আগতীয়াকৈ সাজু হ'বৰ কাৰণে, তেতিয়াহ'লে যিহেতু মক ড্ৰিল হৈছে আৰু সেইকাৰণে আমি সকলোৱে সাজু হ'ব লাগিব। যিহেতু দুশ্মনক প্ৰত্যুত্তৰ দিব লাগে আমাৰ ভাৰতীয় সৈনিকে, আমি সকলোৱে মনোবল দিব লাগে আমাৰ ভাৰতবৰ্ষৰ সৈনিকক, আৰু সকলোৱে এটা ভাষাতে জয় হিন্দ বুলি ক'ব লাগে, ভাৰত মাতা কি জয় বুলি ক'ব লাগে, যাতে আমাৰ যিবিলাক সৈনিক আছে সেই সৈনিকবিলাকে শত্ৰু দেশ যিটো আছে সেই শত্ৰু দেশৰ মই নাম ল'ব নিবিচাৰোঁ, ইমানেই বেয়া পাওঁ, সেই দেশতে যাতে মানে প্ৰত্যুত্তৰ দি পেলাই আমাক মানে এটা মনৰ আশা পূৰা কৰে, যেনেকৈ ইমান মানুহক নিৰ্মূল মানুহবিলাকক হত্যা কৰিছিল আমাৰ কাশ্মীৰত। গতিকে আশা কৰোঁ প্ৰিয় ৰাইজসকল বা যিবিলাক বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'বিলাক চাইছে পূৰ্বৰ পৰা, মই সকলোকে ৰিকুৱেষ্ট কৰিছোঁ সেই সময়ৰ আগত এই বস্তুখিনি আপোনালোকে পাৰচেজ কৰি ৰাখিব পাৰে। ৰাখিলে আপোনালোক সকলোৰ কাৰণে হেল্পফুল হ'ব পাৰে। আৰু মোৰ পৰা লাগিলে আপোনালোকে নিকিনকো, লাগিলে আপোনালোকে ফ্লিপকাৰ্ট এমাজনৰ পৰা চাৰ্চ কৰি পেলাই এয়াৰ প্লাগ কিনি আপোনালোকৰ ফেমিলিৰ কাৰণে ৰাখিব, আপোনালোকে নিজে লগত লৈ ৰাখিব, কেতিয়া প্ৰয়োজন হয় সেইখিনি। আৰু ইয়াৰ উপৰিঞ্চিও বহুত দৈনিক প্ৰয়োজনীয় যিবিলাক মেডিচিন আছে সেইবিলাকো আপোনালোকে লগত ৰাখিব বা আপোনালোকৰ ঘৰত ষ্ট'ৰেজ কৰি ৰাখিব, সেইখিনিৰ কাৰণে আপোনালোক সকলোৰ কাৰণে হেল্পফুল। ইয়াৰ উপৰিঞ্চিও যদি এই বিষয় লৈ পেলাই আপোনালোকে আৰু এৱাৰনেছমূলক মক ড্ৰিলৰ ওপৰত ভিডিঅ' বিচাৰে, তেতিয়াহ'লে আমাৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব। নিশ্চয় আমি আপোনালোক সকলোৰ কাৰণে সহায়মূলক হিচাপে, ইনফৰমেশ্যন হিচাপে ভিডিঅ'বিলাক লৈ আহিম। আৰু এই ভিডিঅ'টোতে লাষ্টতে আমাৰ ভাৰতবৰ্ষৰ যিমান সৈনিক আছে সকলো সৈনিকৰ শ্ৰদ্ধাৰে সকলোৱে নমস্কাৰ জনাই এবাৰ ভিডিঅ'ৰ তলত কমেণ্ট কৰিব, যাতে সকলোৱে এটা মনোবল সৃষ্টি কৰিব পাৰে আমাৰ দেশৰ সৈনিকসকলক। আৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, এই ভিডিঅ'টোতে যিমান সৈনিকসকল ছুটীত আছিল বা যাতায়াতৰ কাৰণে এতিয়া বিভিন্ন ধৰণৰ টিকেট কৰি পেলাই তেওঁলোকে গৈ আছে ষ্টেচনত বা কোনোবা জেগাত যদি থিয় হোৱা দেখিছে, কষ্ট কৰি আছে, তেওঁলোকলৈ আপোনালোকে সহযোগিতা আগবঢ়াব, তেওঁলোকক বহাৰ কাৰণে ছিটৰ ব্যৱস্থা কৰি দিব যদি তেওঁলোক থিয় হৈ গৈ আছে, এনেধৰণৰ যাতে সেইখিনি আমি সকলোৱে সচেতন ৰাইজ হিচাপে সেইখিনি কাম কৰোঁ, সেইটোৱে মোৰ ৰিকুৱেষ্ট থাকিল সকলোকে। জয় আই অসম, ভাৰত মাতা কি জয়, থেংক ইউ।